সেইটো কলে হ'ব কিমান চনৰ হয় এইটো আপোনাৰ ফ্ৰন্টটো 2017 লাষ্টৰ 2017 লাষ্টৰ ন আৰু ৰানিং কিমান হৈছে ৰানিং 1 পইচা স্যার সব হৈছে গাড়ীটো বহুত ধুনীয়া কণ্ডিশনত আছে 17 লাষ্টৰ গাড়ী হয় সিল ইঞ্জিন গাড়ী হয় ইয়াৰ প্ৰাইছ কিমান ৰাখিছে বল বল যা বল 45 ৰাখিছে ন বহুত ধুনীয়া কণ্ডিশন 1 পইচা ৰানিং হৈছে ইনচুৰেঞ্চ ট্ৰান্সফাৰ কৰি বহুত ধুনীয়া কণ্ডিশ্যনত গাড়ী আপোনালোকে লাভ কৰিব পাৰিব এইটো ইয়ামা ফাচিনো ল'ব পাৰিব আৰু এটা আছে স্কুটি 125 একটিভা এইটো 2016ৰ গাড়ী 2016ৰ গাড়ী ন ইয়া গাড়ী একদম কালা চালা এইটো দেখা পাই আছোঁ বাৰু বহুত ধুনীয়া কণ্ডিশ্যনত আছে একটিভা 125টো এইটো চিচিটো বেছি 125 এইটো নৰ্মেল একটিভাতকৈ দামটো বেছি হয় ইয়াৰ ইয়াৰ দামটো কিমান ৰাখিছে 40,000 ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ কৰি চব কৰি ঠিক আছে ল'ব পাৰিব আপোনালোকে এইটো ক'ৰবাত স্কেজো না বহুত ধুনীয়া আছে একটিভাটো এইটো আৰু এটা আছে এইটো এইটো কি গাড়ী হয় টিভিএছ টিভিএছ উইগো ন কিমান চনৰ হয় এইটো 2014 চনৰ ন কিমান ৰাখিছে দামটো ইয়াৰ দাম ৰাখিছোঁ 35,000 ন ধুনীয়া দাম আছে আপোনালোকে ল'ব পাৰিব 35,000 এইটো কালাৰ চালাৰ ঠিকেই আছে টায়াৰ চায়াৰ সব গুটি কিনে ঠিকেই আছে বাৰু ইয়াত গাড়ী মানে ধুই পেলাই নাৰাখে মানে যোনে লয় তাক মানে চাফা তাফা কৰি দিয়ে ধুই মেলি দিয়ে ৱাশ্বিং কৰি দিয়ে আৰু এটা আছে একটিভা হণ্ডা একটিভা হণ্ডা একটিভা এইটো খোলৰ কি 3G না 4G এইটো 4G খোলৰ হয় এইটো ন কালাৰটো বহুত ধুনীয়া আছে ব্লু কালাৰত আছে দামটো কিমান ৰাখিছে ইয়াৰ থাৰ্টি ফাইভত আহি যাব ট্ৰান্সফাৰ কৰি ন আৰু ৰাইনিংটো কিমান হৈছে ৰাইনিংটো 35 ৰাইনিং হৈছে ইয়াৰ বেছি ৰাইনিং হোৱা নাই আৰু এটা আছে এইটো কি চুজুকি এক্সেছ চুজুকি এক্সেছ 125 কিমান চনৰ হয় এইটো 18 লাখ হয় গাড়ী চাগে একো হোৱা নাই বহুত ধুনীয়া হৈ আছে গাড়ীটো এইটো চুজুকি এক্সেছ ইয়াৰ গাড়ী মানে ইঞ্জিন বহুত হেভি থাকে চুজুকি এক্সেছৰ গাড়ীৰ বহুত হেভি থাকে ইয়াৰ দামটো কিমান ৰাখিছে ইয়াৰ 42 42,000 ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ কৰি দিব আপোনালোকে ন ৰাইনিংটো কিমান হৈছে ৰাইনিংটো কিমান হৈছে ৰাইনিং 25,000 আছে 25,000 ৰাইনিং হৈছে ন আৰু এটা আছে লাষ্টত এইটো আছে এভেঞ্জাৰ 150 চাব পাৰিছে কণ্ডিশ্যন ইয়াৰো ধুনীয়া হৈ আছে বঢ়িয়া হৈ আছে কণ্ডিশ্যনটো চ' কিমান চনৰ হয় এইটো 2018 চনৰ হয় ন চাব পাৰিছে ইঞ্জিন টিঞ্জিন চিল ইঞ্জিনৰ গাড়ী পাব চিল ইঞ্জিনৰ গাড়ী গেৰেণ্টিও পাই যাব বুলি কৈ আছে চব কিবা কিবি কৰি ইয়াৰ প্ৰাইচটো কিমান আহি যাব ইয়াৰ 68 যাব ইনক্লুডিং তাৎমা কৰি ন এইটো চুপাৰ স্প্লেণ্ডাৰ এটা আছে আৰু এটা এইটো মডেল কিন্তু মানুহে বিচাৰে দেই এইটো ধুনীয়া লাইট গাড়ী কণ্ডিশ্যনটো বহুত ধুনীয়া আছে ইয়াৰ দাম কিমান ৰ এইটো আপোনালোকে লাভ কৰিব পাৰিব 25,000 মাত্ৰ 25,000 ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ কৰি বহুত ধুনীয়া কণ্ডিশ্যনৰ গাড়ী আছে এইটো ফেশ্বনৰ এটা আছে এইটো শ্ব'ৰুম ক'লেই হ'ল শ্ব'ৰুমৰ পৰা ওলাই আনিছে মানে দুটা ফেশ্বনৰ ইয়াত আছে বহুত ধুনীয়া কণ্ডিশ্যনত আছে বা আপোনালোকে ছেকেণ্ড হেণ্ড লৈ ঘৰত যদি লৈ যায় ক'ব এইটো শ্ব'ৰুমৰ পৰা কিনি আনিছে এনেকুৱা হৈ আছে মানে ফেশ্বনটো বহুত ধুনীয়া অঁ চেলিং হৈ গ'ল ন কিমানত বেচিছে 42,000 অঁ বহুত ধুনীয়া তথাপিও দেখাই দিছোঁ আপোনালোকক এনেকুৱা গাড়ী পাব ইয়াত আচ্ছা দাদা আপোনালোকৰ ইয়াৰ পৰা গাড়ী ল'লে কেচ ল'ব লাগে না ফাইনেন্স চাইনেন্স হয় কিবা সুবিধা আছে নেকি ফাইনেন্সটো দাদা ইয়াত তেজপুৰত ক'তো নাই আমি কেচে দিওঁ আৰু যি দাম কৈছে আপোনালোকে সেইটোৱে হয় না কিবা কম বেছ হ'ব কম বেছ আমি যোনবিলাক কাষ্টমাৰ আহিব আমিতো কম বেছ কিবা এটা কৰিবই লাগিব ইউটিউবৰ ফলৰ পৰা আহিব আৰু আপোনাৰ গাড়ী ইঞ্জিন গেৰেণ্টি দিয়ে নে আপোনালোকে গেৰেণ্টি চাৰ্ভিচিং টাৰ্ভিচিং কৰি দিয়ে ন তিনিটা চাৰ্ভিচিং ফ্ৰী আছে ন আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে যদি আপোনালোকে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আহিলে কণ্টেক্ট কৰিলে জয়ক।